চোৱাই নাছিলোঁ ছানস্ক্ৰীন ফ্ৰী পাইছোঁ বেলা ভিটাৰ হাই সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ মোৰ ইউটিউব চেনেল মনিষাছ হেপী কৰ্ণাৰলৈকে তো মই জাষ্ট স্কুলৰ পৰা আহি পালোঁ আৰু মোৰ বহুত গৰম লাগিছে এইপিনে আপোনালোকে চাব পাৰে কাৰেণ্ট নাই তাৰপাছতো মই ভাবিলোঁ কি আজি ভিডিঅ'কেইটা বনাওঁ কাৰণ অলৰেডি মই বহুত দিনৰ পৰা ভিডিঅ' দিয়া নাই কাৰণ গৰম বহুত পৰিছে আৰু গৰম পৰাৰ কাৰণে মোৰ কি হয় আহি পেলাই মোৰ বহুত এলাহ লাগে আজিৰ গৰমটো কম সেইকাৰণে মই ভাবিছোঁ এতিয়াই বনাই লওঁ কাৰণ এবাৰ যদি মই গা চা ধুই লওঁ তাৰপিছত আকৌ মোৰ বনোৱা নহয় মই সেইটো ভালদৰে জানো তো সেইটো কাৰণে মই ভাবিছোঁ কি এতিয়াই মই আজিৰ ভিডিঅ'টো বনাই লওঁ আৰু আজিৰ ভিডিঅ'টি হ'ব এটা আনবক্সিং ভিডিঅ' মই কেইটামান বস্তু অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টৰ পৰা তো আহক আমি চাওঁ কি কি বস্তু মই অৰ্ডাৰ দিছিলোঁ এইটো আজি আহি পাইছে লগতে এইটো হৈছে বেলা ভিটাৰ আপোনালোকে পাৰফিউমটোৰ কথা মই জানো যে নুশুনা মানুহ চাগে কোনো নাই কিন্তু মইতো বেলা ভিটাৰ পাৰফিউম নহয় বেলা ভিটাৰ লিপষ্টিক হয় তো চেটকেইটা আপোনালোকক দেখাম কেনেকুৱা লাগে তাৰপিছত আৰু এটা বস্তু আছে এইটো খোৱা বস্তু হয় তো মানে কিন্তু কেনেকৈ খায় কি খায় সেইটো মই আপোনালোকক পিছত জনাইছোঁ আৰম্ভণি প্ৰথম কিহৰ পৰা কৰোঁ ঠিক আছে প্ৰথম এইটোৰ পৰাই আৰম্ভণি কৰোঁ এইটো প্ৰথমটো আহিছে এইটো বেচিল চিডছ হয় চিয়া চিজ নহয় চিয়া চিড আজিকালি মানুহবোৰৰ মাজত চিয়া চিডটো ইমান ভাইৰেল হৈ গৈছে চিয়া চিডৰ কথা চবেই জানে আৰু মই মানে মাহঁতৰ মুখত শুনিছিলোঁ আগতে টক মা বুলি কিবা এটা আছিলে সেইটো মানে আমাৰ দেশীয় হয় আৰু যিটো এইটো চিয়া চিডটো হয় সেইটো মানে আমাৰ দেশত উৎপাদন কৰা নহয় সেইটো এটা বিদেশী বস্তু হয় আৰু এইটো মোৰ কিন্তু চিয়া চিজ নহয় এইটো বেচিল চিজ হয় তিওৱাৰ পাছত কেনেকুৱা লাগে মই সেইটো আপোনালোকক জনাম আৰু ইয়াৰ উপকাৰিতা হৈছে যে গৰমৰ দিনত যদি আপুনি এইটো তিয়াই পেলাই খায় এইটো বস্তুটো তিয়াই খাব লাগে আপোনালোকে আধা ঘণ্টামান পানীত তিয়াই থ'ব লাগিব তাৰপাছত খাব লাগিব আৰু এইটোৱে কি কৰে এইটোৱে আপোনাৰ গৰমৰ দিনত আমাৰ বহুত ঘামৰ জৰিয়তে মানে বহুত পানী বাহিৰ হৈ যায় তো এই বেচিল চিজটোৱে কি কৰে আমাৰ শৰীৰত সেই পানীটো ধৰি ৰাখে তাৰপাছত আৰু উপকাৰিতা বহুত আছে সেইবোৰ পিছত কেতিয়াবা নেক্সট ভিডিঅ'ত জনাম তাৰপিছত এইটো হৈছে গোন্দ কাটিৰা এইটো চাগে ইউজ বহুতে নাজানিব পাৰে কাৰণ মই এইটো প্ৰথম মানে এইটো অৰ্ডাৰ কৰিছোঁ কাৰণ মই ইয়াৰ বিষয়ে বহুত শুনিছোঁ উপকাৰিতা মানে আয়ুৰ্বেদিক হয় আৰু বস্তুটো আৰু ইয়াৰ বহুত উপকাৰিতা আছে আৰু এইটো কেনেকৈ ইউজ কৰে সেইটো মই পিছত আপোনালোকক ভিডিঅ' আকাৰে জনাম কাৰণ এইটো অলপমান বস্তুটো বেলেগ আছে নেক্সট আমাৰ আহি গ'ল এইটো হৈছে এখন কি আছিলে মই নাজানো পাৰ্চ আছিলে চাগে আহক আনবক্সিং কৰোঁ ভাল লাগিছে হয়নে মোৰ মূৰৰ অৱস্থা চাওকচোন মানে স্কুলৰ পৰা আহি পেলাই ডাইৰেক্ট ভিডিঅ' বনাইছোঁ যে সেইটো কাৰণে তেনেকুৱা হৈছে অভাৰঅল ঠিকেই আছে কথাটো হ'ল কি যে ইয়াতে অলপমান মাটি কিবা কিবি লাগি আছে ক'ত কেনেকৈ লাগিলে মই গম নাপাওঁ কিন্তু মই এখন ৰাখিম বাৰু মোৰ ভাল লাগিছে এইডাল কিয় আছে এইডালো আছে ভাল লাগিছে আৰু এইটোৰ দামো বেছি নহয় দামটো 300 মানৰ ভিতৰত হয় আৰু এইটো তাৰপাছত এতিয়া আহি গ'লোঁ আমাৰ আজি মেইন যোনটো বস্তু আনবক্সিং কৰাটো মই মানে আপোনালোকে ৱেইট কৰি আছিলে নাই নাজানো মই যোনটো বস্তু ৱেইট কৰি আছিলোঁ বস্তুটো কালি আহি গৈছে কিন্তু মই মানে আনবক্সিঙৰ ভিডিঅ' বনাম বুলি মই আজিলৈকে ৰখি আছোঁ গতিকে ক'ত গ'ল এইটো বেলা ভিটাৰ লিপষ্টিক বেলা ভিটাৰ পাৰফিউম আমি আজিকালি সকলোৱে মানে মই বহুত এইটো মানে গম পাইছোঁ আৰু বেলা ভিটাৰ পাৰফিউমটো বহুত ভাইৰেল হৈছে বহুতেই ইউজ কৰে এতিয়া মই ইউজ কৰিম বেলা ভিটাৰ লিপষ্টিক তাৰ কাৰণে মই এইখিনি লিপষ্টিক গুচাই ল'ব লাগিব আৰু লিপষ্টিক চুজ কৰাটো মোৰ কাৰণে বহুত এটা টান কাম হয় কাৰণ মোৰ বহুত ভয় লাগে অনলাইন লিপষ্টিক চুজ কৰিম এতিয়া ফেয়াৰ স্কিন টোনবোৰৰ একো কথা নাই চব লিপষ্টিকেই সিহঁতৰ ভাল লাগে কিন্তু মোৰ যিটো স্কিন কালাৰটো অলপমান ডাস্কি স্কিন কালাৰ হয় তো মই লিপষ্টিক চুজ কৰা টাইমত মই বহুত মানে সাৱধান হৈ চলিব লাগে তো আহক আমি আনবক্সিং কৰোঁ লিপষ্টিক মই বহুত কম দামতে পাইছোঁ দামটো কৈ আছোঁ মই চোৱাই নাছিলোঁ ছানস্ক্ৰীন ফ্ৰী পাইছোঁ বেলা ভিটাৰ
কিবা এটা অফাৰ পালে বহুত ভাল লাগে আৰু মই মানে এক্সপেক্ট কৰা নাছিলোঁ মানে ফ্ৰী গিফ্ট পাম বুলি বেলা ভিটা ছানস্ক্ৰীণ থেংক ইউ বেলা ভিটা ফাৰ্ষ্ট লিপষ্টিকটো ট্ৰাই কৰি লওঁ এইটো মুজি দিছিলে এইটো কালাৰটো বেৰি নিউড কালাৰ হয় এই গোটেইকেইটা ইণ্ডিয়ান স্কিন টোনৰ লগত মানে ভালদৰে যায় বুলি কয় সেইটো কাৰণে মই অৰ্ডাৰ দিছিলোঁ চাই ল'ম ৱাও মজা হয় কালাৰটো মানে ডেইলি ইউজৰ কাৰণে পাৰ্টি ৱেৰৰ কাৰণে মানে ঠিক আছে কিন্তু ডেইলি ৱেৰৰ কাৰণে একদম মজা লিপষ্টিক হয় লগতে একদম ক্ৰিমি মেট টাইপ হয় কালাৰটো মানে এনেকুৱা নালাগে মোৰ লিপছটো বহুত টাইট হৈ গৈছে তেনেকুৱা টাইপ একো ফিল হোৱা নাই মজা লাগিছে মানে ইণ্ডিয়ান স্কিন টোনৰ কাৰণে এইটো কালাৰ বেষ্ট হয় এতিয়া এইটো চাওঁ এইটো হৈছে জাষ্ট নিউড সেইটো আছিলে বেৰি নিউড এইটো হৈছে জাষ্ট নিউড আইনাত চাই লওঁ জাষ্ট নিউড হয় বেয়া লগা নাই ভালেই লাগিছে কিন্তু সেইটো কালাৰ মোৰ বেছি ভাল লাগিছিলে এইটো কালাৰটো মানে কেনেকুৱা হ'ব আপুনি অলপমান ডাৰ্ক ছেড এটাৰ লগত আপুনি মিক্স আপ কৰি লগাব লাগিব কিন্তু মোৰ মানে টেক্সচাৰটো বহুত ভাল লাগিছে বস্তুটোৰ টেক্সচাৰটো মানে আপুনি লিপ বাম নলগালেও হৈ যাব এইটো ঠিক ঠাক লাগিছে আৰু ঠিক ঠাক লাগিছে এইটোৰ আছিলে মোৰ জাষ্ট নিউডটো আছিলে আৰু এইটো মানে আমাৰ যাৰ স্কিন টোন অলপমান মানে ডাস্কি স্কিন টোনৰ হয় সিহঁতৰ কাৰণে এইটো অ'কে টাইপ কিন্তু আগৰটো বহুত বেষ্ট আছিলে এতিয়া আমি তাৰ নেক্সটটো ইউজ কৰিম মুচি লওঁ ইয়াৰ আগতে মই কেইটামান লিপষ্টিক ইউজ কৰিছিলোঁ মানে ইমানে উডটো ড্ৰাই হৈ যায় কিন্তু এইটোৰ সেইটো প্ৰব্লেমটো মই দেখা নাই ভাল হয় এতিয়া এইটো হৈছে তো বেলা ভিটাৰ থাৰ্ড নাম্বাৰটো আমি এতিয়া ট্ৰাই কৰিব গৈ আছোঁ এইটো হৈছে পিংক পাউট কম লাগিছে কাৰণ দেখাই নাই তেনেকৈ এনাত লগাই লওঁ wow সঁচাকৈ বহুত ধুনীয়া হয় মানে গোটেই তিনিওটাৰ ভিতৰত সকলোকে ভাল লাগিছে মোৰ এইটো কালাৰ মানে তাৰপিছত ছেকেণ্ড মই কৈ আছোঁ আপোনালোকক ভালকৈ কৈ আছোঁ এইটো যিটো পিংক কালাৰ হয় পিংক পাউট বুলি এইটো সকলোতকৈ ধুনীয়া হয় মানে কেমেৰাত যেনেকুৱা দেখিছে তাতকৈ মই অৰিজিনেল মানে আৰু ভাল দেখিছোঁ তো এইটো তাৰপিছতটো আছিলে জাষ্ট নিউড এইটো অলপমান মানে লাইট হৈ যায় আপুনি এতিয়া ডাৰ্ক ব্ৰাউনৰ লগত যদি এইটো মিক্স কৰি পেলাই লগায় তেতিয়া কালাৰটো আৰু বেছি ভাল লাগিব ডাস্কি স্কিন টোনত তাৰপিছত আমাৰ আছিলে বেৰি নিউড এইটো কালাৰটো খুব মানে ভাল হয় মই যিহেতু স্কুলত যাব লাগে তো বেছি ডাৰ্ক কালাৰ তেনেকুৱা ভাল নালাগে তো ৰাফ ইউজৰ কাৰণে আপুনি সদায় যাবৰ কাৰণে অফিচ বা স্কুলত যাবৰ কাৰণে এইটো আৰু যদি ছেটকেইটাৰ নাম আপোনালোকে আৰু ভালদৰে জানিব বিচাৰে তেতিয়াহ'লে কমেণ্টত জনাই দিব আজিলৈকে এইখিনি আছিলে ধন্যবাদ বাই বাই